বিশ্বনাথত পুৱতি নিশা বিশ্বনাথ জিলা আৰক্ষীৰ অভিযানত 33 জনকৈ ভূমাফিয়া গ্ৰেপ্তাৰ। আজি পুৱতি নিশা বিশ্বনাথ জিলা আৰক্ষী অধীক্ষক লীনা ডলেৰ নিৰ্দেশত বিশ্বনাথ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কুলেন্দ্ৰ কুমাৰ ডেকাৰ নেতৃত্বত বিশ্বনাথ জিলাৰ অন্তৰ্গত বিভিন্ন স্থানৰ পৰা অভিযান চলাই সমগ্ৰ জিলাখনত গ্ৰেপ্তাৰ কৰে 33 গৰাকীকৈ ভূমাফিয়াক। এই 33 গৰাকীৰ ভিতৰত বিশ্বনাথ সদৰ আৰক্ষী থানাত 17 গৰাকী, বিহালী আৰক্ষী থানাত 2 জন, গহপুৰ আৰক্ষী থানাত 7 জন, হেলেমত 2 জন আৰু চতিয়া আৰক্ষী থানাত 7 জন ভূমাফিয়াক আটক কৰা হৈছে। ইতিমধ্যে এই 33 জন ভূমাফিয়াৰে স্বাস্থ্য পৰীক্ষা কৰি জেল হাজতলৈ প্ৰেৰণ কৰিবলৈ প্ৰস্তুতি কৰিছে বিশ্বনাথ জিলা আৰক্ষীয়ে। উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰত্যক্ষ নিৰ্দেশৰ পাছতেই ৰাজ্যজুৰি আৰক্ষীয়ে আৰম্ভ কৰিছে ভূমাফিয়াৰ বিৰুদ্ধে এই অভিযান। মাটি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত এনেধৰণৰ মধ্যভোগীয়ে বহু বছৰৰ পৰা সাধাৰণ ৰাইজক হাৰাশাস্তি প্ৰদান কৰি আহিছিল, কিন্তু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গ্ৰহণ কৰা এই পদক্ষেপক সাধাৰণ জনতাই আদৰণি জনাইছে। আনহাতে বিশ্বনাথ জিলা আৰক্ষীয়েও মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশক আখৰে আখৰে পালন কৰাৰ অংগীকাৰ গ্ৰহণ কৰিছে। ইফালে বিশ্বনাথ জিলাত আজি গ্ৰেপ্তাৰ কৰা ভূমাফিয়াৰ বিৰুদ্ধে বিশ্বনাথ সদৰ আৰক্ষী থানা 330/2021 নম্বৰ গোচৰত 1B/420/409/467/468/471 IPC ছেকশ্যনৰ দ্বাৰা ৰুজু কৰিছে। এই ভূমাফিয়া তালিকাত নাম আছে বিশ্বনাথ জিলাৰ ভাৰতীয় জনতা পাৰ্টীৰ মিডিয়া চেলৰ জিলাৰ এক্টিভিষ্ট কৃষ্ণ কুমাৰ তালুকদাৰসহ বিশিষ্ট সমাজসেৱক অকন শইকীয়াৰ লগতে কালিমুদ্দিন আলী ওৰফে বাটছু, অকন শইকীয়া, সিকিন্দৰ আলী জিয়াবুৰ ৰহমান, কৃষ্ণ তালুকদাৰ, অৰূপ হাজৰিকা, তমছেৰ আলী, বিদ্যুৎ তামুলী, অৰূপ বৰা, কৃষ্ণ কমল ঠাকুৰীয়া, নাছিৰ আলী, ৰোহিলী বাগলাৰী, আব্দুল ৱাৰিচ, চাহেব আলী, ৰাম বৰা, আলফাছ আহমেদ, নাহিৰ আলী, ক্ষীৰ বৰা, নীলেন হাজৰিকাসহ বহু বিশ্বনাথ জিলাৰ গণ্য মান্য ব্যক্তি। এই মধ্যভোগী ঘটনাক লৈ সন্ধ্যালৈকে বিশ্বনাথ চাৰিআলি থানা লোকালোকাৰণ্য হৈ পৰিছে। বিশ্বনাথ জিলা আৰক্ষী অধীক্ষক লীনা ডলেৰ জিলাখনত দালালৰ বৃত্তিত জড়িত আন সকলোকো পৰ্যায়ক্ৰমে গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিব বুলি জানিবলৈ দিছে। কালি আমি খবৰ পাইছিলোঁ ইয়াতে মাটিৰ দালালৰ চক্ৰ এটা চলি আছে গোটেই বিশ্বনাথ ডিষ্ট্ৰিক্ট এৰিয়াত। সেইটো খবৰৰ ফ'ল' আপতে আমি কালি এটা গোটেই ডিষ্ট্ৰিক্টতে আমি অপাৰেশ্যন আৰম্ভ কৰিলোঁ। আমাৰ নতুনকৈ জইন কৰা এডিশ্যন এছ পি হেডকোৱাৰ্টাৰৰ আণ্ডাৰত এটা ইয়াতে বিশ্বনাথ চাৰিআলি থানাত গহপুৰ পুলিচ ষ্টেচন, হেলেম পুলিচ ষ্টেচন আৰু বিহালী, চতিয়া আটাইখিনি থানা এৰিয়াতে অপাৰেশ্যনছ কৰা গ'ল। আৰু তাৰ মূলত আমি ছাছপেক্টেড যিমান আমাৰ নামত আহিছিলে নিউজ মানে আমাক খবৰ দিছিলে সেইখিনিৰ ভিতৰত আমি 33 জন আছামী আজি কালি ৰাতি আৰু আজিৰ ভিতৰত আমি ধৰিছোঁ। তেওঁলোকক মুঠ 33 জন গোটেই জিলাখনত এতিয়ালৈকে আমি 33 মানুহ আমি ধৰিছোঁ। তেওঁলোকক এতিয়া সোধপোছ চলি আছে, আমাৰ কেছ ৰেজিষ্টাৰ হৈছে। কেছ ৰেজিষ্টাৰ হোৱাৰ পিছত আমাৰ যিমানখিনি এতিয়া লিগেল আমাৰ কামখিনি আছে আমি সেইখিনি এতিয়া কমপ্লিট কৰিবলৈ আৰু কেইজনমান আমি খবৰ পাই আছোঁ, সেইখিনিও আমি ধৰিবলৈ চেষ্টা কৰিম। এইকেইদিনৰ ভিতৰতে সেইখিনি কামো শেষ হ'ব। আমি হোপ কৰিম যে এইখিনি এৰেষ্ট হোৱাৰ পিছতে এই কেছ ৰেজিষ্টাৰ হোৱাৰ পাছতে আমাৰ যিমানখিনি প্ৰব্লেম আছে কমন মানুহখিনিৰ, আমাৰ সাধাৰণ জনতাসমূহৰ যিমান প্ৰব্লেম হয় লেণ্ডৰ কেছত, এতিয়া বহুত দিনৰ পৰা ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনত এইখিনি কমপ্লেইণ্ট আছিলে যে দালালৰ খুব চক্ৰ চলি আছে বুলি। আমি আশা কৰিম যে এইখিনি হোৱাৰ পিছত, এইখিনি কাৰ্য হোৱাৰ পিছত সেইখিনি কমপ্লেইণ্ট শেষ হ'ব আৰু দালালৰ পৰা মুক্ত পাব, লেণ্ডৰ যাতে কামখিনি কৰিবলৈ সাধাৰণ মানুহে কোনো কষ্ট নাপায়। আমি কালি ৰাতিৰ ভিতৰত যোনকেইজনক আমি ধৰা হৈছে তেওঁলোকক আজি আমি ফৰৱাৰ্ড কৰিম আৰু সেইটোৰ মতে আমাৰ লিগেল প্ৰচেছৰ মতে বাকীখিনি কামো চলি থাকিব। এজন দুজন পলাই আছে যোনটো নাম এতিয়া মই মেনশ্যন নকৰোঁ আপোনালোকৰ আগত, কাৰণ আমাৰ তেওঁক ধৰিবলৈ আমাৰ এতিয়াও চেষ্টা চলি আছে। সেইটোতো আমি ক'ব নোৱাৰোঁ। আমি যিহেতু একেলগে গোটেইখিনি থানা এৰিয়াত, গোটেই ডিষ্ট্ৰিক্টৰ এৰিয়াত আমি যিহেতু অভিযান আৰম্ভ কৰিছিলোঁ কালি ৰাতিৰ পৰা, আজি ৰাতিপুৱালৈকে কণ্টিনিউ কৰিছে, আজি দিনতো হৈ আছে। চ' নেচুৰেলি কিছুমান মানুহক যেতিয়া ধৰা হৈছে নেচুৰেলি বেলেগ মানুহ অভিয়াছলি গম পোৱা গৈছে। আমি এতিয়া যিবোৰ তথ্য পাম তেওঁলোকৰ সোধপোছৰ পিছত
কিছুমান কাগজ আমি জব্দ কৰিছোঁ, সেইখিনিৰ পৰা আমি যি যি তথ্য পাওঁ আৰু তাৰ পাছত যি নেচেচেৰী একশ্যন হয় যে ক'ত আমি চাৰ্চ কৰিব লাগে, ক'ত সোধপোছ কৰিব লাগে, আমি যেনেকৈ পাম আমি সেই তেনেকৈ কামখিনি কৰি যাওঁ। নন বেইলেবল ছেকশ্যনচ হয়, ধাৰাটো মই আপোনালোকক দি আছোঁ। আমাৰ এতিয়ালৈকে চ'ৰ্চ ইনফৰমেশ্যন মতে 50-60 জনৰ আছে। চ' আমি চাই আছোঁ, তেখেতসকলক আমি বিচাৰি আছোঁ, যোন যাক আমি কালি ৰাতি পোৱা নাই আমি সেইখিনি কাম অব্যাহত ৰাখিম। আমি আগৰ দিনকেইটাত আৰু এই কেছ আমাৰ এডিশ্যনেল এছপি হেডকোৱাৰ্টাৰ ইনভেষ্টিগেটিং অফিচাৰ হয় এইটো কেছৰ কাৰণে, চ' তেওঁৰ নেতৃত্বত এটা দল থাকিব, পুলিচৰ দল এটা, তেওঁলোকে একেলগে তেওঁলোকে টীম হিচাপে কাম কৰিব আৰু মই সেইটো তদাৰক কৰিয়ে থাকিম। যিমানখিনি মানুহ ইনভল্ভ আছে বুলি আমি খবৰ পাই থাকোঁ সেইখিনি আমি কৰাত্ৰ কৰিবলৈ আমি চেষ্টা কৰি থাকোঁ। আমি সেইটোৱে ভাবিছোঁ এতিয়ালৈকে যে কোনো হাৰি যাব নোৱাৰিব বুলি। থেংক ইউ। ইতিমধ্যে আটকাধীনসকলক নিশা থানাৰ পৰা স্বাস্থ্য পৰীক্ষাৰ অন্তত বিশ্বনাথ জিলা ন্যায়িক আদালতত হাজিৰ কৰিব। বিশ্বনাথ চাৰিআলিৰ পৰা মনোজ বৰাৰ ৰিপৰ্ট, নিউজ নেষ্ট।